কথা কওঁ, এবাৰ আঙুৰলতা হৰাৰ কাৰণটো কি? হৰাৰ কাৰণটো বুলি ক'লে মানে হিন্দু মুছলিম, মই কিন্তু হাৰিব নোখোজোঁ, মই হাৰিব নোখোজোঁ, মই অত্যন্ত জেনী মানুহ। নমস্কাৰ, মই চক্ৰপাণী পৰাশৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ, আৰু আজি মোৰ সৈতে উপস্থিত আছে আকাশদ্বীপ। পৰিচয় দিব নালাগে, দেখিলে গম পাইছে। আকাশদা ভালে আছে? ভালে আছো, ভালে আছো। বহুত দিন হ'ল, খবৰ পাইছিলোঁ আপুনি অসুস্থ আছিলে, মই ভাবিলোঁ এটা খবৰ লৈ আহোঁ। প্ৰথম কথা সেইটো উদ্দেশ্য মোৰ। এতিয়া কেনে আছে এইটো? এতিয়া ভালেই আৰু, 90% অ'কে, আৰু 10% বাকী। হৈছিল কি? আজিলৈকে হয়তো কোনো এনেকৈ সোধা নাই সংবাদ মাধ্যমত, কি হৈছিল? কি হৈছিল বুলি ক'বলৈ গ'লে মোৰ প্ৰেচাৰ ষ্ট্ৰক, তাৰপিছত পেৰালিচিছ, এই ধৰণৰ হৈছিল আৰু। কিন্তু ভগৱানৰ আশীৰ্বাদ আৰু মাতাৰাণীৰ আশীৰ্বাদ, মই সম্পূৰ্ণ সুস্থ হৈ গ'লোঁ। কেতিয়া হৈছিল আৰু কেনে, মানে কিহৰ বাবে হ'ব পাৰে? মানে প্ৰেচাৰ ষ্ট্ৰকটো হৈ যায় মানুহৰ, টেনশ্যন, চিন্তা, টেনশ্যন, মেইনলি টেনশ্যন, সমষ্টি মানুহৰ টেনশ্যন, সেইটো কাৰণে হয়তো হ'ল আৰু। সেইখিনি সময়ত বিহু আছিল, তাৰপিছত আৰু কথা পাতি আছোঁ, কথা পাতি আছোঁ, একো নাই আৰু, কথা পাতি আছোঁ, মই জাষ্ট এনেকৈ দিছোঁ আৰু, গম নাপাওঁ আৰু। তাৰপিছতে বহুত দিন জি এন আৰ চিত ভৰ্তি হ'বলগীয়া হ'ল, এমাহ কণ্টিনিউ এমাহ তাতে আছোঁ জি এন আৰ চিত। আৰু এতিয়া ক্ৰমান্বয়ে আকাশদা সুস্থ হৈছে, মোৰ সেইটো আটাইতকৈ বেছি ভাল লাগিছে, আৰু হাঁহিটো ওলাইছে লাহে লাহে। আৰু বেছিদিন নাই, আকাশদা আকৌ ঘূৰি আহিব, অভিনয় কৰিব, আৰু আমাৰ লগত এটা চুক্তিও হৈছে কিবা এটা বাৰ্তালাপৰ লগত, আৰু সেইটো এটা উদ্দেশ্য আমাৰ। আৰু এইখিনিতে কওঁ যে 90% সুস্থ আকাশদ্বীপ, আৰু 10% বাকী আছে। এতিয়া অসুবিধাখিনি ক'ত আছে আকাশদা? অসুবিধাখন মানে হাতত প্ৰব্লেম অলপ আছে, আৰু বাকী এনে প্ৰব্লেম নাই, হাততে প্ৰব্লেম অলপ আছে। এইটো ফিজিঅ'থেৰাপি কৰি আছোঁ, অলমষ্ট ঠিক হৈ যাব, মানে অলমষ্ট 2 বছৰমান লাগিব আৰু হয়তো সম্পূৰ্ণকৈ ঠিক হ'বলৈ। তাৰপিছত হয়তো 99% অ'কে বুলি ক'ব পাৰিম আৰু। ব্যায়াম কৰে, জিম কৰিব, কৰাটো নহয়, এনেই ব্যায়াম কৰোঁ, য়োগা কৰোঁ। এটা কথা, বহুতৰ জীৱনত এনেকুৱা ধৰণৰ ঘটনা ঘটে, আৰু বহুতে সেই সময়তে ভাগি পৰে, আৰু বহুতে সেই পৰ্যায়টোৰ পৰা উভতি আহিব পাৰে। মোৰ জীৱনতো হৈছে, আপোনাৰ জীৱনতো হৈছে, আৰু বহুতৰ জীৱনত হয়। মোক আপোনাৰ পৰা এই বাৰ্তাটোৱেই লাগে যে হাৰি গ'লে আকৌ সেই পিকআপটোত দৌৰিব কেনেকৈ পাৰে, এইটো মনোবলটো আছেনে কি কি মানে বস্তুটো? আচলতে চাওক, মানুহে হাৰি যায়, মই কিন্তু হাৰিব নোখোজোঁ, মই হাৰিব নোখোজোঁ, মই অত্যন্ত জেনী মানুহ, অত্যন্ত জেনী মানুহ, হাৰিব মোক শিকা নাই। আৰু ধৰক যদি চাই, মই এনেই কওঁ আৰু, ছবি জগতত আহি মই চি ডি কৰিলোঁ, তেনেকৈ কৰি মেলি অন্তত তোমালোকে বা এনেকৈ মানুহ অলপ চিনাকি হ'ল মানুহ। তাৰপিছত ভ্ৰাম্যমানত গ'লোঁ, ভ্ৰাম্যমান, তাৰপিছত ছুপাৰ টুপাৰ হিট চল কৰি নাটক 10 বছৰ ভ্ৰাম্যমান, সেইখিনিও ছুপাৰ টুপাৰ হিট। তাৰপিছত পলিটিক্সত গ'লোঁ, পলিটিক্সতো মোটামুটি হিটেই, মোটামুটি হিট। তাৰ পিছৰ বছৰ এই এনেকুৱা হৈ গ'ল, মই পৰি গ'লোঁ, পলিটিক্স অলপ হেৰি হ'ল, কাম কাটি গ'ল, বস্তুটো অলপ ইফাল সিফাল হৈ গ'ল, চব বেলেগ বেলেগ ৰাস্তাবিলাক বেলেগ বেলেগে বেলেগ বেলেগ দেখাই দিয়া হ'ল। তাৰপিছত আকৌ হয়তো পলিটিক্স মই কৰিম। মই জনামতে প্ৰথম টিকট বিচাৰিছিলে আপুনি, তাৰপিছতে কিবা কাৰণত ৰাজনৈতিক ক্ষেত্ৰখনৰ বাবে আঙুৰবাই পালে, ক্ষমা কৰিব, বিধায়িকা আঙুৰলতাই পালে, এইবাৰ হয়তো তেখেত হাৰিল, কিন্তু যিখিনি কাম কৰিলে তাৰ বাবে হয়তো সমষ্টিবাসীয়ে তেওঁক ভাল পায়। আপুনি টিকট নাপালে, আঙুৰবাই পালে, ক'ৰবাত অসন্তুষ্ট থাকি গ'ল নেকি? নাই নাই, কামখিনি আপুনি কৰিলে, কিন্তু অসন্তুষ্ট একেবাৰে নহয়, তাইও পাইছে, সুন্দৰকৈ কাম কৰিছে। মই হয়তো বিচাৰিম অহা 5 বছৰত, তাৰ কাৰণে ৰেডি হৈ আছোঁ, তাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছোঁ। মানে ইমান মনে মনে আছে আকাশদ্বীপ, অসুস্থতাৰ মাজতো কিন্তু সমষ্টিলৈ যাবলৈ এৰা নাই এতিয়া, আৰু তাৰ মানে প্ৰস্তুতি অহা 5 বছৰৰ পিছত, হয়, ভুল কোৱা নাই চাগে? একদম ভুল কোৱা নাই, হয় সেইটোৱে।
মই অকণমান চলগুৰিলৈ যাওঁ, অভিনয় ক্ষেত্ৰলৈ যাওঁ। চলগুৰি বুলি ক'লে কৃষ্ণদাৰ কণ্ঠ, আপোনাৰ অভিনয়, যিখিনি হয়তো এতিয়ালৈকে চলগুৰিৰ সমান বজাৰ দখল কৰিব পৰা নাই, জনপ্ৰিয়তা হয়তো বহুত কেছতে দখল কৰিব পৰা নাই, সেই সময়ৰ আকাশদ্বীপ আৰু আজিৰ আকাশদ্বীপৰ মাজত ক'ৰবাত পাৰ্থক্য আহিছে? পাৰ্থক্য আহিছে নে নাজানো। চলগুৰি যেতিয়া মই গানটো শুনো তেতিয়া মানে মই মোৰ গাড়ী নাছিল, তেতিয়া জখলা বন্ধাত মানে ভাত খাবলৈ নামিছোঁ আৰু কিবা শ্বুটিঙত গৈছিলোঁ, নাইটছপৰ্ট। তাৰপিছত গানটো শুনিছোঁ, গানটো শুনি কৃষ্ণদাক কৈছোঁ, কৃষ্ণদা এটা সৰু পিচিও আছিল তেতিয়া ৰাজগড়ত। তাৰপিছতে কৃষ্ণদাক দেখিছোঁ, মই কৃষ্ণদাক কৈছোঁ, কৃষ্ণদা এই গানটো বনাওক, ভিডিঅ' বনাওক, আৰু গানটো বনালে মই কৰিম চলগুৰি। তাৰপিছত কৃষ্ণদাই ক'লে, হেই ইমান পইচা নাই নহয় মোৰ। তাৰপিছত হ'ব, মই মোৰটো এনেই কৰি দিম, আপুনি বনাওক। তাৰপিছত কৃষ্ণদাই চিন্তা চৰ্চা কৰিলে, তাৰপিছত বাপা আহমেদক মাতিলে, বাপা আহমেদে ক'লে যিটো গান আকাশক ল'ব লাগে, দুটা কৰিলে মই গান। তাৰপিছত সেইটো গান মানে ধৰক মেমৰেবল কি হ'ব মানে ক'ম, সেইটো গানত 12টা বজাত গৈ পাইছোঁ বাৰপানী, তাৰপিছত 6টা বজাত 5টা বজাত শেষ হৈ গৈছে ছানডাউন। তাৰপিছত সেই 4 ঘণ্টাত গানটো কৰিছোঁ, আৰু গানটো কৰি ছুপাৰ টুপাৰ হিট 4 ঘণ্টাত, আৰু গানটো মই 2000 টকা পাইছোঁ। গানটোত মই 2000 টকা পাইছোঁ, কিন্তু গানটোৰ পৰা নাজানো কিয় মানুহে মোক ভাল পাইছে, সেয়াই আৰু। গানটো পইচাটো মেটাৰ নহয়, কৃষ্ণদাৰ সেইখিনি সময়ত পইচা নাইতো, কিন্তু পইচাটো মেটাৰ নহয় মানে। চলগুৰিয়ে কৃষ্ণদাকো এটা বেলেগ পৰ্যায়লৈ লৈ গ'ল, আপোনাকো লৈ গ'ল। হয় হয়, চলগুৰিয়ে মোক নাম দিলে, মোক ফ্ৰেম দিলে বুলি ক'ব পাৰি। তাৰপিছত মোক হয়তো বেলেগত ভ্ৰাম্যমানত হয়তো সুবিধা দিলে, লিংক এটা হৈ গ'ল। তাৰপিছত সেয়াই আৰু, আগবাঢ়ি তেনেকৈ গৈ আছোঁ আৰু। ভ্ৰাম্যমানৰ ক্ষেত্ৰত, ভ্ৰাম্যমানৰ এতিয়া আপুনি অসুস্থতাৰ বাবে বাৰু ভ্ৰাম্যমানত যাব পৰা নাই, ভ্ৰাম্যমানে আপোনাক বেছি আগুৱাই লৈ গ'ল, জনপ্ৰিয়তা দিলে, নে চিডি কেছেটৰ লগত জড়িত হৈ থাকোঁতে বেছি? ভ্ৰাম্যমান বস্তুটো বেলেগ ধৰণৰ বস্তু, ভ্ৰাম্যমানত অভিনয় কৰিও বেলেগ, আৰু তাত ওচৰতে পোৱা যায়, আৰু তাত ঘূৰি ফুৰি মানে মজাটো বেলেগ ভ্ৰাম্যমানত। আৰু ইয়াত ধৰক শ্বুটিং কৰিলোঁ, ঘৰ আহিলোঁ, তাতো প্ৰত্যেকজন গাঁৱৰ মানুহৰ ঘৰত থাকি গাঁৱৰ মানুহৰ হৃদয়খনত মানে অদ্ভুত মৰম, মানে অদ্ভুত মৰম, আৰু সেই মৰমটো থিয়েটাৰ থাকিলে পোৱা যায়, আৰু ক'তো পোৱা নাযায়। মই শ্বুটিং আৰম্ভ হোৱাৰ আগত আপোনাক কথা এটা কৈছিলোঁ চাহ খাই থাকোঁতে, যে মই কলেজত পঢ়ি থাকোঁতে এজন ল'ৰা আছিলে, ইলেক্ট্ৰিকৰ দোকান আছিলে, বহুত বছৰ আগৰ কথা, 2008 চনৰ মানৰ কথা, সি দেখিবলৈ আকাশদ্বীপৰ নিচিনা। তো আমি কলেজত অহা যোৱা কৰোঁতে মানে আমাৰ লগৰ যিসমূহ ছোৱালী আছিলে, ল'ৰাজন আকাশদ্বীপৰ নিচিনা, খুব বেছি ধুনীয়া ল'ৰাজন আৰু গহীন গম্ভীৰকৈ থাকে। আমি খবৰ উলিয়ালোঁ ক'ৰবাত, এনেকৈ শুনিলোঁ যে ল'ৰাজন আকাশদ্বীপৰ ভায়েকেই হ'ব নেকি, আমাৰ বোধেৰে আৰু। পিছলৈ খবৰ পালোঁ নহয়, তেতিয়াই সপোন আছিল পঢ়ি থাকোঁতে যে এদিন আকাশদ্বীপক লগ নিশ্চয় পাম, আৰু সেইটো উদ্দেশ্যই আছিল। এনেকুৱা মোৰ বহু আৰ্টিষ্টৰ লগত হৈছে, কোনোবাক হয়তো ফটো এখন মাৰিবলৈ সেইটো সময়ত নাপালোঁ, এতিয়াই ইণ্টাৰভিউ লওঁ, ঠিক তেনেধৰণে আপুনিও মোৰ বাবে তেতিয়া তেনেকুৱাই আছিলে। আৰু অৱশেষত বহুতবাৰ আমি অনুষ্ঠান কৰিছোঁ, ইণ্টাৰভিউ কৰিছোঁ। আছে নেকি কোনোবা সেই গহপুৰৰ ফালে আপোনাৰ ভাইটি? গহপুৰৰ ফালে মোৰ ভাইটি নে মোৰ বন্ধু এজন আছে, অভিষেক বুলি কয়, বন্ধু এজন আছে গহপুৰত। মই ভাবিছিলোঁ টুইন্স কোনোবা আছে নেকি। আকাশদা ঘৰত কোন কোন? মা, দেউতা, ভণ্টি? মা আৰু মই, আৰু ভণ্টি দুজনী আছিলে, বিয়া দিছোঁ, সিহঁতৰ দেৰগাঁৱত বিয়া হৈছে, এজনী আমাৰ পৰা 5 কিলোমিটাৰ দূৰত, এজনী দেৰগাঁৱত, আৰু মই আৰু মা বাছ। আৰু এতিয়া মই মাজতে এটা প্ৰশ্ন সোধোঁ, ইয়াত এতিয়া আপুনি যি য'লৈ আহিছোঁ, মই এড্ৰেছটো নকওঁ বাৰু ক'ত থাকে, কিন্তু এটা কথা কওঁ, এই ফ্লেটটোত জুবিন গাৰ্গ, আকাশদ্বীপ, তাৰপিছতে আমাৰ অৰুণ হাজৰিকা, তাৰপিছতে মুনীন বৰুৱা, মুনীন বৰুৱা বাৰু এতিয়া নাই, কিন্তু ৰিজুদাহঁত ইয়াতে থাকে, গতিকে এই ফ্লেটটোত বহু শিল্পীৰ ফ্লেট আচলতে, কিন্তু ফ্লেটটো ক'ৰ মই এতিয়াও নকওঁ, বহুতে জানে বাৰু। এতিয়া ফ্লেটত আপুনি অকলশৰে আছে? আৰু অকলশৰে আছোঁ, মই আছোঁ, তাৰপিছত ল'ৰা এজন আছে ভাত বনোৱা, তাৰপিছত আৰু ড্ৰাইভাৰ এজন আছে, বাছ।
বহুত মানে এই বাহিৰত অলপ মানে হোষ্টেলৰ নিচিনাকৈ আৰু তাকে তাত মই ইমান হুলস্থুল থাকিব নোৱাৰোঁ পৰিৱেশ এটা ভাল লাগে আৰু ইয়াৰ পিছত মই আহোঁ ৰাজনীতিৰ কথালৈ অকণমান আহিব লাগিব শেহতীয়াকৈ দেখিলোঁ বাতৰিত কিবা এটা কেলেংকাৰীৰ কথা মই স্পষ্টকৈ আপোনাৰ মুখৰ পৰা জানিব বিচাৰিছোঁ কি হৈছিল কি কাহিনীটো দুটা কেলেংকাৰীৰ কথা কোৱা যাব এটা 51 লাখ টকীয়া কেলেংকাৰী সত্ৰৰ নামত সেই সত্ৰৰ নামত পইচা তেনেকুৱা অহা নাই আৰু পইচা আমি খুৱাওঁ নাই সত্ৰ নামৰ কথাটো আৰু সেইটো স্পষ্টীকৰণ দিছোঁ আৰু বহুতে পাইছে চাগে আৰু যিটো এইটো বিস্কুটিটকীয়া কেলেংকাৰী সেইটো এম এছ ডি বি ফাণ্ড কিছু আছে ফাৰ্ষ্ট মানে বিস্কুটিটকীয়া নহয় 2,33,00,000 টকা 2,33,00,000 টকাৰ ফাণ্ড মানে ৰিলিজ হৈছে আৰু তুমিতো গম পাইছা এতিয়া ক'ভিডৰ কাৰণে কাম বন্ধ হৈ আছে আৰু মোৰ চাৰিটা কাম 33টা কামৰ এজন মেম্বাৰ ছেক্ৰেটেৰীয়ে মানে 50,00,000 টকা কাম মানে দিব পাৰে মই কামটো আনক দিব লাগে মই নিজেও কৰিব নোৱাৰোঁ তাৰপিছত সেই কামটো কৰা নাই সেইকাৰণে পইচাও দিয়া নাই আৰু পইচাও মোৰ তাত আছে আৰু কামটো যেতিয়া কৰিব কোনোবাই পইচাটো দি দিম আৰু সেইটো মই স্পষ্টীকৰণ দিলোঁ তেনেকৈ গুলজাৰ ভাস্কৰ ৰাজুহঁতে তেনেকৈ ইণ্টাৰভিউ দি দিছে আৰু আৰু এটা প্ৰশ্ন নকৰিলে আধৰুৱা হৈ যাব প্ৰশ্নটো এইটো পত্নী বিধায়িকা আৰু স্বামীয়ে আপোনাৰ কামখিনি কৰিলে বহুতে কিন্তু ভাবে যে হয় মানে আকাশদ্বীপে কণ্টেক্ট কৰিলে আঙুলতা বিধায়িকা সুবিধাখিনি পালে কথাটো কিমান দূৰ সঁচা কথাটো সঁচা মানে মই দুবছৰহে পালোঁ বিয়া পাতিলোঁ প্ৰথম বছৰ তাৰপিছত তাই প্ৰেগনেণ্ট হ'ল মইতো তাইক গোটেই সমষ্টিটো মই চালোঁ তাৰপিছত চাই কৰি তাই নমাহ হ'ল নামামি নমাহ হওঁতে মই পৰি গ'লোঁ তাৰপৰা তেতিয়াৰ পৰা পৰিয়ে আছোঁ আৰু এতিয়ালৈকে তাৰ মাজত কণ্টেক্ট কেতিয়া কৰিলোঁ আচলতে যিসকলে নাজানো যিসকলে এইবিলাক অভিযোগ আনে তেওঁলোকে এবাৰ অন্ততঃ আকাশদ্বীপক লগ কৰি যাওক তেতিয়া ফিল কৰিব আচলতে অসুস্থ এজন ব্যক্তিয়ে কেনেধৰণে কি কৰি আছে আজি মোৰ এটা ফিল হৈছে যে এতিয়াও মনত এটা শক্তি আছে কাম কৰিব যি কামেই নহওক কিন্তু এটা টাৰ্গেট লৈছে যে সমষ্টিত কাম চলিব 5 বছৰ পিছত পুনৰ টিকট বিচাৰিব কোন কোন কোনটো দলৰ পৰা অঁ সেইটো এতিয়া ক'ব নোৱাৰিম বিজেপিত আছোঁ যিহেতু বিজেপিৰ পৰা সেইটো মই টিকেটটো বিচাৰিম বাকী দলে চিন্তা কৰিব টিকেটটো মোক দিয়ে নে বেলেগক দিয়ে এতিয়া বেলেগকো বিচাৰিব তেনেকৈ ঠিক মোৰ মাজত আৰু এটা কথা কওঁ এইবাৰ আঙুৰলতা হৰাৰ কাৰণটো কি হৰাৰ কাৰণটো বুলি ক'লে মানে হিন্দু মুছলিম মুছলমানৰ আগত দুটা ভাগ হৈছিল ARDF আছিল আৰু কংগ্ৰেছ আছিল আৰু আগতে ভোট পায় ARDFয়ে 35,000 ARDFয়ে পায় আৰু কংগ্ৰেছেও ভোট পায় তেনেকৈ পায় 20,000-28,000 তেনেকুৱা আছিল এইবাৰ দুইটা একলগ হৈ গ'ল 60 পালে এফালে 45 পালে 50 পালেও হাৰিলে সেইটো হিন্দু মুছলিম ভাগ হোৱাৰ কাৰণে আমাৰ সমষ্টিটো খুব জটিল বড়ো সমষ্টিটো সত্ৰৰ কামবিলাক আৰম্ভ হৈছে সত্ৰৰ কামবিলাক হৈ আছে মই সেইটো চাবলৈ জনাই সেইটো আৰম্ভ হৈছে চাগৈ বেছি সময় নলওঁ আৰু ৰাজনীতিৰ কথা আজি মই আপোনালোকৰ নাপাতোঁ হয়তো পৰৱৰ্তী সময়ত আমি আকৌ আহিম আৰু বিধায়িকা আঙুৰলতাৰ সৈতে একেলগে বহিম আপোনাৰ আজি ব্যস্ততাৰ বাবে আঙুৰলতাই সময় দিব নোৱাৰিলে কিন্তু পৰৱৰ্তী সময়ত আমি একেলগে বহিম আজি মোৰ এখন ফটো মনত পৰিছে মোৰ হাতত আছে ফটোখন মই সেই ফটোখন এবাৰ দৰ্শকক দেখুৱাবলৈ বিচাৰিম আপুনি আৰু আঙুৰলতাই যেতিয়া বিয়াৰ প্ৰস্তুতি চলিছিল তেতিয়া আমি কৃষ্ণমণি চুতীয়া ঘৰত এটা অনুষ্ঠান কৰিছিলোঁ মই তেতিয়া প্ৰতিদিন টাইমত আছিলোঁ খুব জুই জ্বলাই খুব ধুনীয়াকৈ মাংস পুৰি মাঘৰ বিহুৰ সময় খুব ধুনীয়া এখন ফটো আছে মই ফটোখন দেখুৱালে হয়তো মনত পৰিব আৰু তেতিয়াৰ পৰা আজিলৈকে এই খুব এটা ধুনীয়াকৈ চলি আছে আৰু এনেধৰণেই থাকক সকলো সেয়া আমি কামনা কৰিম আৰু সুস্থ হওক সেয়াও কামনা কৰিম শেষত বাৰ্তালাপলৈ কি ক'ব বাৰ্তালাপলৈ মই যে শুভেচ্ছা দিয়াৰ বাহিৰে একো দিব নোৱাৰোঁ এটা কথা কওক আকাশ দা বৰ্তমান সংবাদ মাধ্যমত বহু টেলিভিশ্যন ওলাল পৰ্টেলো ওলাইছে আমি ৱেবছাইট হিচাপে কৰিছোঁ ইটছ এ ৱেবছাইট ইয়াত আপুনি পেপাৰ এখন যেনেকৈ পঢ়ে ইয়াত আপুনি বাতৰিবিলাক পঢ়িব পাৰিব ৱেবছাইটত গৈ পেলাই আৰু তাতেই আমি এটা শিতান ৰাখিছোঁ এই যিটো বাৰ্তালাপ
বার্তা মানে বার্তা, খবর আর আলাপ মানে আলাপ। তো সেইকারণে মূল উদ্দেশ্য তো বার্তালাপ। তো ইয়াত অনুষ্ঠানখিন আমি এনে ধরনের আগবাই নিম বলে ভাবছো, কেনকা লাগিল পরিকল্পনা? তো পরিকল্পনাটা চা, তার মানে তুমি যত হিট, তুমি যত আছা সেইটাই হিট। আর বিভিন্ন চ্যানেল লও পারে, বিভিন্ন মানে সামাজিক মাধ্যমবিল কিনা কি বলাইছে ওলাব পারে, কিন্তু তোমার এখন সুকিয়া, এখানে মানে তোমার চ্যানেল চলিব বার্তালাপ, আর সেইটার কারণে বার্তালাপ সাব আপনাদের চাই থাকিব বার্তালাপ আর চক্রপাণী পৰাশৰ, খুব সুন্দর প্রোগ্রাম। আৰু এটা খবৰ দি দিওঁ আপোনাৰ জৰিয়তে দৰ্শকক দিছোঁ, সেইটো মই ডাইৰেক্ট ক'লে ভুল হ'ব। বাৰ্তালাপে আৰম্ভ কৰিছে আপোনাৰ চুটি ছবি, আমি 3 মিনিট 4 মিনিটৰ চুটি ছবি আমি আগবঢ়াম, বা অলৰেডি দুখনৰ শ্বুটিং ইতিমধ্যে হৈছে। মই আপোনাক কথা দিলোঁ আপুনি মোৰ এখন ছবি কৰিব লাগিব, কথা আজিয়ে দিয়ক। নিশ্চয় নিশ্চয়, তোমাৰ তৃতীয় ছবিখনত মই অভিনয় কৰিম। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আজিলৈ বিদায় লওঁ। থেংক ইউ, মানে কি ক'ম আৰু, একো নাই, থেংক ইউ, থেংক ইউ ছ' মাছ। এই আছিল আকাশদ্বীপ, অকণমান অসুস্থ, সুস্থ হ'ব, আৰু 10% বাকী আছে, আৰু কেইটামান দিন বাকী আছে, নিশ্চয় সুস্থ হ'ব। আকাশদ্বীপ আকৌ ঘূৰি আহিব, মঞ্চত অভিনয় কৰিব, হয়তো 5 বছৰৰ পিছত ৰাজনীতিটো দেখা পাব পাৰে, গতিকে অভিনেতা পৰৱৰ্তী সময়ত নেতা হ'বগৈও পাৰে, গতিকে এই জীবন নাটৰ নাটকৰ লগতে আকাশদ্বীপৰ লগতে যি আমি অকণমান কথা পাতিলোঁ নিশ্চয় বুজিব পাৰিছে, আৰু পৰৱৰ্তী সময়ত পুনৰ আমি একেলগে বহিম বিধায়িকা আঙুৰলতাৰ সৈতে, নিশ্চয় বহিবলৈ চেষ্টা কৰিম। আজিলৈ বিদায় লওক, চাই থাকিব বাৰ্তালাপ, আৰু ফ'ল' কৰিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।